নমস্কার মু মৰমৰ বন্ধু বান্ধৱী সকল আশা কৰো আপোনালোক সকলো ভালে আছে বৰ্তমান মই ভালে আছো টিয়া দোকানত আছো আজিৰ পৰা আমি ফুচকা বিকিম কাৰণ যে বহুত ৰোড পৰিছে গৰম পৰিছে আৰু মোৰ লগত আছে ইয়া পুটু পুটুয়ে বৰ্তমান তাই বেছৰি আমি বান্ধাৰছেন কি ইখিনি তেতেলি পানী না তাই তেতেলি পানী তৈয়াৰি কৰি আছে ইয়াতে সব দিয়া হ'ব সাত মছলা দিয়া হ'ব জিয়া কালা নিমখ দিয়া হ'ব তাৰ ওপৰি মানধনিয়া দিয়া আছে তেতেলি তাই খানি আছে আৰু এইফালে দি ফুচকাখিনি আছে মই ভাজিম বাৰু এতিয়া পিয়াজ ভাজি ললো আলু বইল কৰি ললো আলু বইল কৰি ললো পিয়াজ ভাজি ললো এতিয়া ইয়া জিয়া পাউডাৰ সাত মছলা মিলাই কেঁচা জলকীয়া মিলাই আলুখিনি পিটিকা কৰিম গোটেইখিনি বস্তু জোকাৰ আছে যাতে আমাৰ বেপাৰটো ভালে কুশলে যাওক শুভ হওক আপোনালোকে আশীৰ্বাদ কৰিবাৰ হয়নে নহয় তেতেলি পানী কাৰোবাৰ খাওঁ খাওঁ লাগিছে নেকি গৰমত সেইফালে বাহিৰত দিম আশীৰ্বাদৰ মৰম কৰি যাব মোক আশীৰ্বাদৰ মাজেৰেহে মই আগবাঢ়ি যাব পাৰিম আপোনালোকে ছাপৰ্ট কৰি যাব এতিয়া আজিৰ পৰা যিহেতু ফুচকা বিকিমেই তো মানুহবোৰে আহিব খাবৰ কাৰণে গৰমত আপোনালোকেও আশীৰ্বাদ কৰি যাব বাকী বাহিৰত উলিয়ালে আপোনালোকক দেখাম এইফালে ফুচকা উলিয়াইছোঁ পেকেটিংটো আমাৰ তেতেলি পানী তৈয়াৰী হৈয়ে আছে আৰু এয়া দিছোঁ এতিয়া আৰু এইফালে দি বনাই আছোঁ চাওক কেনেকুৱা হৈছে আপোনালোকে ক'ব দেই জনাব কমেণ্টত লগতে মোৰ ভিডিঅ'বোৰ চাই কেনেকুৱা জনাব লাইক কৰিব শ্বেয়াৰ কৰিব প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি দিব বান্ধি দিয়া নাভা চোৱা হৈ যাব সেইটোত এটা পলিথিনো কাটি দিম ন বেপাৰ কৰিব লাগে আৰু মানুহে বাণিজ্য কৰিব লাগে একো লাজৰ কথা নহয় চাওঁ এটা খাওঁ চাওঁ বনাই দিয়াচোন একবাৰ প্ৰথমে মই মূৰত কাপোৰখন বান্ধি লওঁ হা মূৰত কাপোৰখন মই বান্ধি লওঁ তাৰপিছত খোৱাম বাৰু দি আছোঁ ঠিক আছে এতিয়া চাওঁ কেনেকুৱা বনাই বা হাতখন ভালনে বেয়া ভালেই আছে এয়া পানী দি হাত ধুওঁ মই হয় নেকি ঠিক আছে দিয়া তুমি এটা খাবা এই দুটাকে দিয়ক দুটাকে তাইৰ কাৰণেও লৈ যাওঁ বাইদেউ প্লেট নেকি এনেকুৱা কৰোঁ প্ৰথমে এনেকুৱা ভাঙি লওঁ আপোনালোকক পেহেলা ফুচকা এনেকুৱা নাই নাই বেলেগকে দিয়ক বেলেগকে চেঞ্জ কৰিব নোৱাৰি চেঞ্জ কেনেকৈ কৰিব নোৱাৰি আপুনি জলকীয়া বহুত বেছি দিছে খাইহে যাব পাৰে বন্ধ খাই যাব নোৱাৰে এইটো দিছোঁ হা চাওঁ খাই চাওঁ ভাঙাটোকে খাইছোঁ আৰু কেনেবা টেষ্টিনে পানীটো বহুত টেঙা বাছ হৈ যাব বহুত টেষ্টি থেংক ইউ